নমস্কাৰ মই ধনজিত কলিতা পোনপ্ৰথমে আপোনালোক সকলোকে বহুত বহুত স্বাগতম জনাইছোঁ অসম টেট টুৱেণ্টি টুৱেণ্টি ওৱানৰ মেটছৰ এম চি কিউ ছিৰিজলৈ আৰু বন্ধুসকল লৈ আহিছোঁ আপোনালোকলৈ মোক টেষ্টৰ ন নম্বৰ পাৰ্ট আৰু এই পাৰ্টটো আপোনালোকৰ বাবে বহুতেই বেছি গুৰুত্বপূৰ্ণ হয় আজি পুনৰ মই আপোনালোকলৈ কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ আহিছোঁ আৰু আজি লোৱা আটাইকেইটা প্ৰশ্নই হৈছে এল চি এম আৰু এইচ চি এফৰ তৰফৰ পৰা গতিকে বন্ধুসকল আপোনালোকে সকলোৱে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব কণীয়েও স্কিপ নকৰিব কিয়নো অতিকে গুৰুত্বপূৰ্ণ হয় এই ভিডিঅ'টো আৰু যদি আপোনালোকে এনেকুৱা ধৰণে প্ৰতিদিনে মকটেজবোৰ ক্লিয়াৰ কৰি গৈ থাকে তেতিয়াহ'লে আপোনালোকৰ হয়তো বহুখিনি পাৰ্টি আগবাঢ়ি থাকিব ঠিক আছে গতিকে বন্ধুসকল আহক আমি আৰম্ভ কৰিছোঁ আজিৰ প্ৰথমটো প্ৰশ্ন আৰু প্ৰথমটো প্ৰশ্ন আমি কি লৈছোঁ যে তিনিটা সংখ্যাৰ অনুপাত এক অনুপাত দুই অনুপাত তিনি আৰু সিহঁতৰ গখাও আমাক কিমান দিছে বাৰ তেন্তে সংখ্যা তিনিটা কি হ'ব আমাক সুধিছে মানে চাওক কুৱেশ্যনটো কেনেকুৱাকৈ দিছে যে তিনিটা সংখ্যা এটা নিৰ্দিষ্ট অনুপাতত আছে কি অনুপাতত আছে যে এক অনুপাত দুই অনুপাত আৰু তিনি মানে এনেকুৱা ধৰণে সংখ্যা তিনিটা সজোৱা আছে আৰু সেই সংখ্যা তিনিটাৰ যিটো এইচ চি এফ যিটো হায়েষ্ট কমন ফেক্টৰ সেইটো কিমান বুলি কৈছে আমাক বাৰ হ'ব বুলি কৈছে হয়নে ধুনীয়াকৈ বুজি যাব দিয়ক কুৱেশ্যনখিনি ধুনীয়াকৈ বুজিব তেতিয়া উত্তৰটো ধুনীয়াকৈ বুজি পাব এতিয়া চাওক যে এই যি সংখ্যা তিনিটাৰ ফৰ্মেট আমি যদি চাওঁ এক অনুপাত দুই অনুপাত তিনি আৰু যদি আমি উত্তৰকেইটা চাওঁ তেতিয়াহ'লে আমি গোটেইকেইটাতে সেই একেই ফৰ্মেটটো দেখা পাইছোঁ যে বাৰ একগুণ বাৰ বাৰ দুগুণ চৌব্বিছ বাৰ তিনি গুণ ছয়ত্ৰিছ মানে এক দুই তিনি এইটো অনুপাততে আছে নেক্সট যদি আমি চাওঁ তেতিয়াহ'লে দহ বিছ ত্ৰিছ তাৰমানে কি দহ এক গুণ দহ দহ দুগুণ বিছ দহ তিনি গুণ ত্ৰিছ অনুপাতটো দেখিছে আপোনালোকে গোটেইকেইটা কি হয় এক অনুপাত দুই অনুপাত তিনি এই একেদৰে গোটেইকেইটা সজোৱা আছে আছেনে গতিকে আমি উত্তৰকেইটা চাই কিনে এটা বস্তু গম পালোঁ যে উত্তৰকেইটাত অন্ততঃ গোটেইকেইটাই শুদ্ধকৈ দিয়া আছে ক'তো ভুল নাই মানে অনুপাতৰ ভুল নাই এতিয়া আমাক ইয়াৰ পৰা বাচি উলিয়াব দিছে যে কোনটো অৰিজিনেল শুদ্ধ উত্তৰ ঠিক আছে এতিয়া আপোনালোকে ধুনীয়াকৈ শুনক যে যেতিয়া কোনোবা এটা সংখ্য়াৰ কি হ'ব এইচ চি এফটো আপোনালোকে দেখিব তেতিয়া আপোনালোকে মন কৰিব বা আপোনালোকে তেতিয়া ধুনীয়াকৈ বুজি ল'ব যে এই যিটো এইচ চি এফ এই এইচ চি এফটো কি হ'ব লাগিব এল চি এমৰ এটা ফেক্টৰ হ'ব লাগিব ঠিক আছে এইচ চি এফটো কি হ'ব এল চি এম ৰ এটা ফেক্টৰ হ'ব লাগিব সেইটো কথা আপোনালোকে ধুনীয়াকৈ মনত ৰাখিব অৰ্থাৎ এই বাৰটোৰে এই বাৰটোৰে কি হ'ব লাগিব এই তিনিওটা সংখ্যাকে বিভাজ্য হ'ব লাগিব ঠিক আছে তেতিয়াহে আমি তাক কি বুলি ক'ম এইচ চি এফ বুলি ক'ম নাইবা গখাও বুলি ক'ম আজি একদম শ্ল' শ্ল'কে বুজাই দিছোঁ যাতে আপোনালোকে ধুনীয়াকৈ বুজি পায় যে এই যিটো বাৰ আমি ইয়াত প্ৰশ্নটো দি দিছে এই বাৰটোৰে কি হৈছে যে এক অনুপাতত যিটো সংখ্যা থাকিব সেইটোকো বিভাজ্য হ'ব লাগিব অনুপাত দুইত যিটো থাকিব সেইটোকো বিভাজ্য হ'ব লাগিব আৰু অনুপাত তিনিত যিটো থাকিব সেইটোকো বিভাজ্য হ'ব লাগিব এতিয়া তেনেকুৱা সংখ্যা তলত কোনটো আছে যে আমি যদি প্ৰথমটো চাওঁ বাৰটোক বাৰৰে বিভাজ্য হ'ব চৌবিছটোক বাৰৰে বিভাজ্য হ'ব ছয়ত্ৰিছটোক বাৰৰে বিভাজ্য হ'ব মানে কি শুদ্ধ উত্তৰ বুলি যদি কওঁ তেতিয়াহ'লে আমি সকলোৱে ক'ব লাগিব যে ইয়াৰে এ নম্বৰ অপশ্যনটো কি হ'ব শুদ্ধ উত্তৰ হ'ব এতিয়া বাকীকেইটা যদি চাওঁ তেতিয়াহ'লে আমি এটাকৈ এনেকুৱা ইয়াত হৰণ কৰিব নোৱাৰিম কিহেৰে বাৰৰে কিন্তু যেতিয়া কোনোবা এটা সংখ্যাৰ আমি গখাও ল'ম সেই গখাও সংখ্যাটোতে কি হ'ব উক্ত গোটেইকেইটা সংখ্যাকে বিভাজ্য হ'ব লাগিব আৰু তাৰ যিবোৰ আমি লখাগু পাম আটাইকেইটা লখাগুকেই কি হ'ব লাগিব তাৰ গখাউটোৰে হৰণ যাব লাগিব ঠিক আছে ক্লিয়াৰ একদম কনচেপ্টখিনি আপোনালোকৰ ক্লিয়াৰ এতিয়া চাওক আগবাঢ়িছোঁ ইয়াৰ পিছৰ প্ৰশ্নটোলৈ আৰু গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈছোঁ মই কৈছোঁৱেই আপোনালোকক ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বেই যে আজিৰ কুৱেশ্যনখিনি বহুত গুৰুত্বপূৰ্ণ আৰু এনেকুৱা ধৰণৰ কুৱেশ্যনখিনি আপোনালোকে পৰীক্ষাত লিখিব লাগিব চাওক একদম গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈছোঁ এইটো যে বাৰ পোন্ধৰ আৰু ওঠৰৰে বিভাজ্য হ'ব পৰা সংখ্যাটো কোনটো আমাক কৈছে যে দহ হাজাৰ দহ দহ হাজাৰ পোন্ধৰ দহ হাজাৰ বিষ আৰু দহ হাজাৰ আশী ইয়াৰে কোনটো শুদ্ধ উত্তৰ আমি বাছি উলিয়াব লাগে এতিয়া চাওক যে বাৰৰেও যাব লাগিব পোন্ধৰৰেও যাব লাগিব আৰু ওঠৰৰেও যাব লাগিব এতিয়া আপোনালোকৰ হাতততো কেলকুলেটাৰ নাথাকেই হয়নে এতিয়া কেলকুলেটাৰ নিব দিলে কথা নাছিলে পট পটে হৰণ কৰি উত্তৰ লিখিব পাৰিলোহেঁতেন হয়নে নহয় এতিয়াতো আমি কেলকুলেটাৰ নিব নোৱাৰোঁ আমি কি কৰিব লাগিব আমি এনেকুৱা ধৰণৰ প্ৰশ্নসমূহৰ বাবে শ্বৰ্ট ট্ৰিক্স ইউজ কৰিব লাগিব নহ'লে আমি যদি এবাৰ এইটোক বাৰৰে চাম এবাৰ এইটোক পোন্ধৰৰে চাম আকৌ এবাৰ ওঠৰৰে চাম এনেকৈ গোটেইকেইটা যদি ক কৰি চাব লাগে তেতিয়াহ'লে বাৰ এটা কুৱেশ্যনতে বাজি যাব হয়নে নহয় গতিকে চাওক এনেকুৱা ধৰণৰ কুৱেশ্যনখিনি আপোনালোকে জেনেৰেলি কেনেকৈ কৰিব পাৰে যে বাৰ পোন্ধৰ আৰু ওঠৰৰ যিটো এল চি এম এল চি এম লৈ কিনে কৰিব পাৰে চাওক এতিয়া বাৰ পোন্ধৰ আৰু ওঠৰৰ এল চি এম আপোনালোকে কেনেকৈ উলিয়াব এইটো যিটো কি বুলি কয় ছুটিহৰণ পদ্ধতি ছুটিহৰণ পদ্ধতিৰ দ্বাৰা আপোনালোকে ল'ব পাৰে ইয়াৰ লখাগুটো ধুনীয়াকৈ আপোনালোকে পাই যাব কি হ'ব বাৰ পোন্ধৰ আৰু ওঠৰ লখাগু যদি আমি উলিয়াওঁ তেতিয়া কি হ'ব বাৰ পোন্ধৰ ওঠৰ তিনিৰে গোটেইকেইটাকে বিভাজ্য হ'ব তিনি চাৰি গুণ বাৰ তিনি পাঁচ গুণ পোন্ধৰ তিনি ছয় গুণ কিমান ওঠৰ এতিয়া চাওক চাৰি আৰু ছয় দুইৰে বিভাজ্য হ'ব গতিকে দুইৰে বিভাজ্য কৰি দিয়ক দুই দুগুণ চাৰি পাঁচটোক নাযায় নাযালে পাঁচটোৰ তলত নমাই দিয়ক ছয়টোক কিমান বাজাব তিনি বাজাব এতিয়া চাওক দুই পাঁচ তিনি এনেকুৱা একো বেলেগ বেলেগ ইয়াত আমি সংখ্যা দেখা নাই যিটোক আমি হৰণ কৰিব পাৰোঁ হয়নে মানে গোটেইকেইটা সংখ্যা ক'ত পাইছোঁ আমি মৌলিকত পাইছোঁ গতিকে এতিয়া ইয়াৰ যিটো এলচিয়াম এলচিয়ামটো কি হ'ব যে তিনি পূৰণ দুই হয়নে তাৰপিছত ইয়াৰ লগত আকৌ দুই পূৰণ তাৰপিছত আকৌ পাঁচ পূৰণ তাৰপিছত আকৌ তিনি পূৰণ মানে এই লাইনটো গোটেইখিনি আমি কি কৰিব লাগিব পূৰণ কৰিব লাগিব আমি পূৰণ কৰিলে কিমান পাওঁ চাওক আপোনালোকে যে দুই তিনি গুণ ছয় ছয় দুগুণ বাৰ বাৰ পাঁচ গুণ ষাঠি ষাঠি তিনি গুণ কিমান এশ আশী মানে আমি কি গম পালোঁ এশ আশী ইহঁত তিনিটাৰ কি হৈছে এলচিয়াম এতিয়া এই এলচিয়ামটোৰে যদি আপোনালোকে গোটেইকেইটাক এবাৰ এবাৰ হৰণ কৰি চায় তেতিয়াহ'লে যিটো সংখ্যাকৈ বিভাজ্য হ'ব সেইটো কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ এতিয়া এনেকুৱা কৰিব লাগিলেও আপোনালোকৰ টেনচন মানে এশ আশীৰে আৰু হৰণ কৰিব পাৰিনে ইমান ডাঙৰ ডাঙৰ সংখ্যা হয়নে এতিয়া মই আপোনালোকৰ লগত কিয় আছোঁ সদায় আপোনালোকক এটা ভাল বস্তু শিকোৱাৰ বাবে হয়নে এতিয়া চাওক আপোনালোকে একদম মনোযোগৰে কিন্তু এইটো কুৱেশ্যন চাব দিয়ক মানে এনেকুৱা ধৰণৰ কুৱেশ্যনখিনি যদি আপোনালোকে একদম ভালকৈ চায় তেতিয়াহ'লে মানে লাইফটো ছেট কৰিব পাৰিব চাওক প্ৰথম কথা একদম প্ৰথম কথা হিচাপে আপোনালোকে এইটো বস্তু মন কৰক যে বাৰটো তাৰপিছত চাব পোন্ধৰটো তাৰপিছত চাব ওঠৰটো এতিয়া মই গোটেইখিনি কথাই ধুনীয়াকৈ ক'ম যে বাৰৰে যেতিয়া এটা সংখ্যা বিভাজ্য হ'ব লাগে যে যেতিয়া কোনোবা এটা সংখ্যা বাৰৰে হৰণ যাব তেতিয়া সেই সংখ্যাটো কি হ'ব লাগে জানেনে আপোনালোকে বাৰৰে বিভাজ্য হ'ব লাগিলে সেই সংখ্যাটো কি হ'ব লাগিব তিনিৰে বিভাজ্য হ'ব লাগিব আৰু চাৰিৰে বিভাজ্য হ'ব লাগিব মানে এনেকুৱা যিটো সংখ্যা আমি তিনি আৰু চাৰিৰে সম্পূৰ্ণকৈ বিভাজ্য কৰিব পাৰিম সেই সংখ্যাটো কি হ'ব বাৰৰে বিভাজ্য হ'ব এতিয়া পোন্ধৰৰে যদি বিভাজ্য হ'ব লাগে তেতিয়াহ'লে তিনিৰে আৰু পাঁচেৰে বিভাজ্য হ'ব লাগিব একেইদৰে ওঠৰে যদি কোনোবা এটা সংখ্যা বিভাজ্য হ'ব লাগে তেতিয়াহ'লে কি হ'ব লাগিব দুইৰে আৰু কি হ'ব লাগিব নৰে বিভাজ্য হ'ব লাগিব একদম ধুনীয়াকৈ মনত ৰাখক পাৰিলে লিখি থৈ দিয়ক ঠিক আছে ক্লিয়াৰ এইখিনিলৈকে যে যেতিয়া কোনোবা এটা সংখ্যা বাৰৰে বিভাজ্য হ'ব লাগিব তেতিয়া তিনি আৰু চাৰিৰে বিভাজ্য হ'ব লাগিব পোন্ধৰৰে বিভাজ্য হ'ব লাগিলে তিনি আৰু পাঁচেৰে বিভাজ্য হ'ব লাগিব ওঠৰৰে বিভাজ্য হ'ব লাগিলে কি দুই আৰু নৰে বিভাহ্য হ'ব লাগিব এতিয়া বাৰ পোন্ধৰ আৰু ওঠৰৰে যদি বিভাজ্য হ'ব লাগে তেতিয়াহ'লে তিনিৰে বিভাজ্য যাব লাগিব চাৰিৰে বিভাজ্য হ'ব লাগিব তিনিটো পালোঁ তিনিটো ডাবল নিলিখোঁ বাৰু তাৰপিছত পাঁচৰে বিভাজ্য হ'ব লাগিব দুইৰে বিভাৰ্য হ'ব লাগিব আৰু নৰে বিভাজ্য হ'ব লাগিব এতিয়া আমি এইখিনি কিন্তু পাৰিম এশ আশীৰে হৰণ কৰাতকৈ এইখিনি আমাৰ সহজ হ'ব কেনেকৈ সহজ হ'ব চাওক আপোনালোকে যে যেতিয়া কোনোবা এটা সংখ্যা পাছেৰে আমি হৰণ কৰিম যে কোনোবা এটা সংখ্যা যেতিয়া আমি পাছেৰে হৰণ কৰিম তেতিয়া আমি কি পাওঁ যে তাৰ যিটো এককৰ ঘৰ হয়তো আমি শূন্য পাম নাইবা আমি কি পাম পাছ পাম এতিয়া চাওক এইটোতো শূন্য আছে মানে পাছেৰে যায় এইটোত পাছ আছে পাছেৰে যায় এইটোত শূন্য আছে পাছেৰে যায় এইটোতো শূন্য আছে পাছেৰে যায় তাৰমানে পাছেৰে গোটেইক এটা সংখ্যাকেই হৰণ যায় ঠিক আছে এতিয়া চাওক নেক্সট আমি কি চাম তিনিটো চাম যে তিনিৰে যদি কোনোবা এটা সংখ্যা হৰণ যাব লাগে তেতিয়াহ'লে সেই সংখ্যাটোৰ যিটো যোগ ফল ঠিক আছে তাৰ অংকবোৰৰ যিটো যোগ ফল সেইটো তিনিৰে বিভাজ্য হ'ব লাগিব এতিয়া ইয়াত অংকবোৰৰ যোগ ফল কিমান আছে এক শূন্য শূন্য এক শূন্য গোটেইকেইটা যোগ কৰিলে আমি কিমান পাম বোলে দুই পাম ঠিক আছে দুইটোক তিনিৰে বিভাজ্য হ'ব নেকি বোলে নহয় গতিকে এইটো এনচাৰ কেঞ্চেল আপোনালোকে ধুনীয়াকৈ কাটি থৈ দিয়ক অ'কে নেক্সট আপোনালোকে চাওক এইটো এইটো কি আছে যে এক শূন্য শূন্য এক পাঁচ মানে একে একে দুই দুই পাঁচে সাত এইটোকো কি হ'ব নাযায় তিনিৰে হয়নে নহয় নেক্সট আপোনালোকে এইটো চাওক যে কি আছে এক শূন্য শূন্য দুই শূন্য একে দুই কিমান তিনি এইটো আপোনালোকে ৰাখি থক এইটো তিনিৰে বিভাজ্য হ'ব নেক্সট এইটো চাওক আপোনালোকে এক শূন্য শূন্য আঠ শূন্য মানে একে আঠে ন হ'লে এইটোকো কি হ'ব তিনিৰে বিভাজ্য হ'ব অ'কে তিনিৰে বিভাজ্য হৈ গ'ল এতিয়া নেক্সট আপোনালোকে চাওক কাৰে চাৰিৰে বিভাজ্য হোৱা সংখ্যাটো এতিয়া চাৰিৰে বিভাজ্য হ'ব লাগিলে কি হ'ব লাগিব তাৰ যি দুটা একক আৰু দহকৰ মান এই দুটাটো কেনচেল হ'ল এইটো সেই আমাৰ এতিয়া বাচি যে এই যি দুটা দহ একক আৰু দহকৰ মান এই দুটা কি হ'ব লাগিব চাৰিৰে বিভাজ্য হ'ব লাগিব এতিয়া চাৰিৰে বিশকো যায় চাৰিৰে আশীকো যায় গতিকে চাৰিৰ কামখিনি শেষ এতিয়া কি থাকিল তিনি গ'ল চাৰি গ'ল পাঁচ গ'ল হয়নে থাকিল এতিয়া দুই দুইৰে বিভাজ্য হ'ব লাগিলে ঠিকে আছে শূন্য আছে এককৰ ঘৰত গতিকে দুইৰে দুইকীয়াকৈ যাব থাকিল কোনে এতিয়া এই নটো বাচি থাকিল নৰে বিভাজ্য হোৱাটো আপোনালোকে ধুনীয়াকৈ পৰীক্ষা কৰি দিয়ক নৰে বিভাজ্য হ'ব লাগিলে কি সংখ্যাকেইটাৰ যোগ ফল নৰে হ'ব লাগে এতিয়া ইয়াতে যোগ কৰিলে আমি কিমান পাম একে দুইয়ে তিনি পাম গতিকে তিনি পালে নৰে ক'ত বিভাজ্য হ'ব এইটো কেঞ্চেল থাকিল কোনটো এইটো এতিয়া এইটো চাওক আপোনালোকে এক আৰু আঠ একে আঠে কিমান ন গতিকে নক নৰে ধুনীয়াকৈ বিভাজ্য হ'ব তাৰমানে আমি গম পালোঁ এই গোটেইকেইটা সংখ্যাৰে কোনটো বিভাজ্য হৈছে এই এক শূন্য শূন্য আঠ শূন্য মানে দহ হাজাৰ আশীক বাৰ পোন্ধৰ ওঠৰ গোটেইকেইটা বিভাজ্য হয় এতিয়া চাওক আপোনালোকে হয়তো কিছুমানে ভাবিব পাৰে যে মই কৰি তাতে ইমান টাইম গৈছে আপোনালোকৰ পৰীক্ষাত ইমান টাইম যাব নেকি একদম নাযায় মই আপোনালোকক বুজাই দিছোঁ বাবেই সেই ইমানখিনি টাইম গৈছে কিন্তু এইটো বস্তু যদি মই আপোনালোকক বুজাই নিদিয়াকৈ যদি মই নিজে জানি কৰোঁ তেতিয়াহ'লে পদ কিনে ওলাই যাব হয়নে নহয় কাৰণ মই অলৰেডি জানোৱে যে বাৰ মানে তিনি চাৰিৰে যায় পোন্ধৰ মানে তিনি পাঁচেৰে যায় ওঠৰ মানে দুই নৰে যায় গতিকে এবাৰ এবাৰ আমি দুইৰে পটকিনে চাই দিলোঁ তিনিৰে পটকিনে চাই দিলোঁ এনেকৈ চাবহে লাগে কেৱল তাৰ বাহিৰতো আমি বেলেগ একো কৰা নাই হয়নে নহয় জাষ্ট আমি এনচাৰটো মিলাই চাইছোঁ যে কোনকেইটাৰে বিভাৰ্য হৈছে এতিয়া গম পাইছোঁ যে শেষৰটো গোটেইকেইটাৰে বিভাজ্য হৈছে তাৰমানে সেইটোৱে উদ্ধাৰ উত্তৰ ক্লিয়াৰ কনচেপ্টখিনি ক্লিয়াৰ এই কনচেপ্টখিনি যদি আপোনালোকে ক্লিয়াৰ কৰিব পাৰে তেতিয়া আপোনালোকৰ বেনিফিট হ'ব ঠিক আছে জাষ্ট কুৱেশ্যনটো যদি চাই তেতিয়াহ'লে নহ'ব কিন্তু কনচেপ্টখিনি যদি চাই তেতিয়া কিন্তু আপোনালোকৰ বাবে বহুতেই বেছি ভাল ঠিক আছে আগবাঢ়িছোঁ নেক্সট কুৱেশ্যনটোলৈ সেইটো চাওক আৰু বন্ধুসকল যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে কিন্তু সকলোৱে লাইক কৰিব আৰু আপোনালোকৰ যিমানখিনি বন্ধু বান্ধৱী আছে যিসকলে মানে অসম ডাটৰ প্ৰস্তুতি কৰি আছে সকলোলৈ ভিডিঅ'টোত শ্বেয়াৰ কৰি দিব কিয়নো বহুত বেছি গুৰুত্বপূৰ্ণ হয় এই ভিডিঅ'টো ঠিক আছে চাওক ছয়টা ঘণ্টা ঘণ্টা মানে বেল আমি যি বেল বজাওঁ সেই ত' ছয়টা ঘণ্টা একেলগে বাজিছে কি বাজি বাজিছে ডাবুল দেখা গ'ল চাগে তো ছয়টা ঘণ্টা একেলগে বাজিছে সিহঁত ক্ৰমে দুই চাৰি ছয় আঠ দহ আৰু বাৰ ছেকেণ্ডৰ মূৰে মূৰে বাজিছে ঠিক আছে কিমানত বাজিছে ছয় এটা ঘণ্টা বাজি থাকে টিলিং টিলিংকে ঘণ্টা কেইটা বাজি থাকে এটা ঘণ্টা দুই ছেকেণ্ডৰ মূৰে মূৰে বাজে বেলেগ এটা ঘণ্টা চাৰি ছেকেণ্ডৰ মূৰত বাজে আকৌ বেলেগ এটা ঘণ্টা ছয় ছেকেণ্ডৰ মূৰত বাজে আকৌ বেলেগ এটা আঠ ছেকেণ্ডৰ মূৰত বাজে বেলেগটো দহ ছেকেণ্ডৰ মূৰত বাজে আৰু একেবাৰে শেষৰটো বাৰ ছেকেণ্ডৰ মূৰে মূৰে বাজি থাকে এতিয়া আমাক কি কৈছে যে ত্ৰিছ মিনিটত এই যিটো ত্ৰিছ মিনিটত এই ঘণ্টাকেইটা একেলগে কিমানবাৰ বাজিব ঠিক আছে বুজিছেনে ক্লিয়াৰকে কুৱেশ্যনটো যে কুৱেশ্যনটো কিন্তু মেইন দিয়ক কুৱেশ্যনটো বুজি লওক তেতিয়া ধুনীয়াকৈ উত্তৰটো কৰিব পাৰিব যে ছয়টা ঘণ্টা একেলগে বাজি আছে সিহঁতে কেনেকুৱা ক্ৰমত বাজিছে এটা ঘণ্টা দুই ছেকেণ্ড নেক্সটটো চাৰি ছেকেণ্ড নেক্সটটো ছয় ছেকেণ্ড নেক্সটটো আঠ ছেকেণ্ড তাৰপিছত দহ ছেকেণ্ড আৰু শেষৰটো বাৰ ছেকেণ্ডৰ মূৰে মূৰে এতিয়া এই ঘণ্টাকেইটা যদি একেলগে বাজি উঠিব লাগে তেতিয়াহ'লে ইহঁতৰ যিটো এল চি এম ইহঁতৰ যিটো লখাগু সেই লখাগুৰ টাইমটোত কি গোটেইকেইটা একেলগে বাজি উঠিব উঠিব নে নুঠিব যে এনেকুৱা এটা সময় আহিব যিটো সময়ত কি হ'ব এই দুই ছেকেণ্ডৰ মূৰে মূৰে বজাটোও বাজিব চাৰি ছেকেণ্ডৰ মূৰে মূৰে বাজাটোও বাজিব এনেকৈ গোটেইকেইটা কি হ'ব একেলগে বাজি উঠিব কেতিয়া বাজিব যেতিয়া এওঁলোকৰ যিটো লখাগু সেই লখাগু লোৱা টাইমটো হৈ উঠিব ঠিক আছে এতিয়া চাওক আপোনালোকে দুই চাৰি ছয় আঠ দহ আৰু বাৰৰ লখাগু কিমান হ'ব দুই আৰু চাৰিৰ লখাগু কিমান চাৰি চাৰি আৰু আঠৰ লখাগু কিমান আঠ এতিয়া আমি গম পালোঁ যে দুই চাৰি আৰু আঠ ইহঁত তিনিটাৰ লখাগু আমি কিমান পালোঁ পাই গ'লোঁ কিমান আঠ অ'কে ঠিক আছে এতিয়া চাওক ছয় আৰু বাৰৰ লখাগো কিমান ছয় আৰু বাৰৰ লখাগো হৈছে বাৰ গতিকে ছয় আৰু বাৰটো গুচি গ'ল আমি গম পালোঁ যে আঠ তাৰপিছত এটা আমি নেক্সট কি পালোঁ বাৰ আৰু নেক্সটটো আমি কিমান পালোঁ দহ এতিয়া আমি কাৰ লখাগো উলিয়াব লাগে জাষ্ট আঠ বাৰ আৰু দহৰ লখাগো উলিয়াব বাকীখিনি আমি উলিয়াই দিলোঁৱেই এতিয়া চাওক এইটো ধুনীয়াকৈ আপোনালোকে এনেকুৱাকৈ লখাগুটো উলিয়াই লওক সেইপিনে ঠাই কম আছিলে যে আঠ দহ আৰু বাৰৰ যদি আপোনালোকে এল চি এম উলিয়াই তেতিয়াহ'লে কেনেকৈ উলিয়াব আপোনালোকে কিহেৰে যাব বোলে দুইৰে যাব দুইৰে দুই চাৰি গুণ আঠ দুই পাঁচ গুণ দহ দুই ছয় গুণ বাৰ তাৰপিছত নেক্সট আকৌ দুইৰে যাব যে দুই দুই গুণ চাৰি পাঁচটো নাযায় নামি আহিব দুই তিনি গুণ কিমান ছয় অ'কে ক্লিয়াৰ হৈ গ'ল এতিয়া চাওক দুই দুই গুণ চাৰি চাৰি দুই গুণ আঠ আঠ পাঁচ গুণ চল্লিছ চল্লিছ তিনি গুণ কিমান এশ বিছ মানে এশ বিছ ছেকেণ্ডত মানে এশ বিছ ছেকেণ্ড যেতিয়া হ'ব তেতিয়া কি হ'ব এই গোটেইকেইটা ঘণ্টা একেলগে বাজি উঠিব কেতিয়া বাজিব যেতিয়া এশ বিছ ছেকেণ্ড হ'ব এতিয়া এশ বিছ ছেকেণ্ডত কিমান মিনিট হ'ব বোলে এশ বিছ ছেকেণ্ডত দুই মিনিট হ'ব কিয়নো এক ছে এক মিনিটত কিমান ষাঠি ছেকেণ্ড গতিকে এক মিনিটত যদি ষাঠি ছেকেণ্ড হয় এশ বিছ ছেকেণ্ড মানে কি আমি দুই মিনিট আৰু দুই মিনিটত কি হ'ব দুই মিনিটৰ মূৰে মূৰে ঘণ্টাকেইটা একেলগে একেলগে বাজি উঠিব এতিয়া দুই মিনিটত কি হ'ব এবাৰ বাজিব আমাক কৈছে কুৱেশ্যনত কি বোলে ত্ৰিছ মিনিটত কিমান বাৰ বাজিব দুই মিনিটত যদি একবাৰ বাজে গোটেইকেইটা একেলগে ত' ত্ৰিছ মিনিটত পোন্ধৰবাৰ বাজিব তো শুদ্ধ উত্তৰ চি নম্বৰ অপশ্যন ক্লিয়াৰ আপোনালোকৰ চাওক এতিয়া নেক্সট কুৱেশ্যনটো যে নেক্সট কুৱেশ্যনটো মই কি লৈছোঁ যে তিনিটা বেলেগ বেলেগ সংখ্যাৰ লখাগু এশ বিছ তিনিটা বেলেগ বেলেগ সংখ্যা একেই সংখ্যা নহয় কিন্তু তিনিটা বেলেগ বেলেগ সংখ্যাৰ লখাগু আমাক কিমান দিছে এশ বিছ তলৰ কোনটো সিহঁতৰ গখাগু হ'ব এতিয়া আপোনালোকক মই অকণমান আগতে কৈছিলোঁ যে যেতিয়া কোনোবা এটা সংখ্যাৰ আমি লখাগুটো ল'ম সেই লখাগুটোৰ কি হ'ব লাগিব তাৰ গখাউটোৰে লখাগুটোক আমি হৰণ কৰিব পাৰিব লাগিব এতিয়া আঠেৰে যদি চাওঁ আঠেৰে এশ বিছক আমি হৰণ কৰিব পাৰিম পাৰিম নে নোৱাৰিম ডেফিনেটলি পাৰিম তাৰপিছত বাৰৰে যদি চাওঁ বাৰৰে আমি এশ বিছক হৰণ কৰিব পাৰিম আমি যদি চৌবিশৰে চাওঁ চৌবিশেৰেও আমি এশ বিছক হৰণ কৰিব পাৰিম নোৱাৰোঁ কোনটোৰে বোলে পঁয়ত্ৰিছেৰে এতিয়া যিহেতু আমি পঁয়ত্ৰিছেৰে এশ বিছক হৰণ কৰিব নোৱাৰোঁ গতিকে এইটো কি ইয়াৰ কেতিয়াও গখাও হ'ব নোৱাৰে কি হ'ব নোৱাৰে এই সংখ্যাটোৰ কেতিয়াও গোখাও হ'ব নোৱাৰে কিয় গোখাও হ'ব লাগিলে লখাগুটোৰ এটা উৎপাদক হ'ব লাগিব কোনে বোলে এই গোখাউটোৱে যিটো মানে ইহঁতৰ গোখাও এতিয়া আঠ গোখাও হ'ব পাৰে চা মানে বাৰ হ'ব পাৰে চৌবিছ হ'ব পাৰে কিন্তু পঁয়ত্ৰিছ কেতিয়াও হ'ব নোৱাৰে কিয় হ'ব নোৱাৰে মই পুনৰবাৰ ধুনীয়াকৈ কৈ দিছোঁ যে যেতিয়া আমি কোনোবা এটা সংখ্যাৰ লখাগু পাম সেই লখাগু লোৱা সংখ্যাটো তাৰ যিবোৰ গখাও থাকিব সেই গখাওবোৰেৰে লখাগুটো হৰণ কৰিব পাৰিব লাগিব বাছ ইমানখিনিয়ে কনচেপ্ট এতিয়া চাওক নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ এইটো গুৰুত্বপূৰ্ণ কুৱেশ্যনেই হয় ই কুৱেশ্যন লৈছোঁ যে দুটা সহমৌলিক সংখ্যাৰ পূৰণ ফল এশ সোতৰ সিহঁতৰ লখাগো কিমান হ'ব যে যেতিয়া দুটা সহ মৌলিক সহ মৌলিক বাদ দিয়ক আপোনালোকে সহ মৌলিক যমজ মৌলিক মৌলিক যি মৌলিক মৌলিকাৰ মুঠতে মৌলিক শব্দটো যদি আপোনালোকে পায় ঠিক আছে যেতিয়া আপোনালোকে মৌলিক শব্দটো ক'বাই এনেকৈ শুনিব মৌলিক লাগিছেই তো তাৰমানে আপোনালোকে গম পাব যে সেই মৌলিক সংখ্যাৰ যদি সংখ্যা দুটা যদি বেলেগ বেলেগ হয় তেতিয়াহ'লে তাৰ যিটো এইচ চি এফ এইচ চি এফ কি হ'ব সদায় এক হ'ব মানে হাইষ্ট কমন ফেক্টৰ গখাও সদায় কি হ'ব এক হ'ব আৰু যিটো এলচিয়েম এলচিয়েমটো কি হ'ব সেই সংখ্যা দুটাৰ পূৰণফলটো হ'ব মানে যি দুটা আমি মৌলিক সংখ্যা পাম সেই সংখ্যা দুটাৰ পূৰণফলটো কি হ'ব এলচিয়েম হ'ব এল চি এম মানে এ ইনটো বি হ'ব যদি সংখ্যা দুটা মৌলিক সংখ্যা দুটা এ আৰু বি হয় এতিয়া চাওক যে সংখ্যা দুটাৰ পূৰণ ফল আমাক কৈছে কিমান এশ সোতৰ গতিকে তাৰ যিটো লখাগু লখাগুটো কিমান হ'ব সংখ্যা দুটাৰ পূৰণ ফলটোৱে হ'ব মানে এই এশ সোতৰটোৱে হ'ব এতিয়া এশ সোতৰ ক'ত আছে বি নম্বৰ অপশ্যনটোত আছে তাৰমানে বি নম্বৰ অপশ্যনটো কি হয় এই প্ৰশ্নটো শুদ্ধ উত্তৰ আৰু যদি আমাক ক'লেহেঁতেন যে সিহঁতৰ গখাও কিমান হ'ব তেতিয়া কিন্তু আমি লিখিব লাগিলহেঁতেন যিহেতু মৌলিক ইয়াত লেখা গৈছে মৌ গখাও হ'ব লাগিলে সদায় উত্তৰ এক হ'ব লাগিব লখাগো হ'ব লাগিলে কি হ'ব লাগিব সংখ্যা দুটাৰ পূৰণ ফলৰ সমান হ'ব লাগিব ঠিক আছে ক্লিয়াৰ একদম ধুনীয়াকৈ ক্লিয়াৰ সকলোৰে কনচেপ্ট যদি কনচেপ্ট ক্লিয়াৰ তেতিয়াহ'লে সকলোৱে কমেণ্টত লিখি দিয়ক যে এই ভিডিঅ'টোৰ পৰা কনচেপ্ট পূৰা ক্লিয়াৰ আৰ একো জানিব লগা নাই ঠিক আছে আগবাঢ়িছোঁ ইয়াৰ নেক্সট কুৱেশ্যনটো বন্ধুসকল চাওক নেক্সট কুৱেশ্যনটো মই আপোনালোকলৈ কি লৈছোঁ অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন দিয়ক এনেকুৱা ধৰণৰ প্ৰশ্ন কিন্তু অহাৰ সম্ভাৱনা বহুত থাকে যে চাৰি পোৰণ সাতাইছ পোৰণ তিনি হাজাৰ এশ পঁচিছ এইটো কমা এইটো বেলেগ এটা সংখ্যা গুচি গ'ল মানে নেক্সট সংখ্যাটো লৈছোঁ আঠ পোৰণ ন পোৰণ পঁচিছ আৰু শেষটো সংখ্যা লৈছোঁ ষোল্ল পোৰা ওঠৰ পোৰা পাঁচ পোৰাণ এঘাৰ পোৰাণ ঊনপঞ্চাছ এতিয়া এই সংখ্যাকেইটাৰ গষাও কিমান হ'ব আমাক সুধিছে একদমেই ধুনীয়াকৈ মনোযোগ দিয়ে শুনিব যিহেতু সংখ্যা তিনিটা বেলেগ বেলেগ সংখ্যা হয় আৰু এইকেইটা কি ইহঁতৰ ফেক্টৰ হয় ঠিক আছে ত' সেই সংখ্যাটো তিনিশ পঁচিছেৰে যাব তিনিশ সাতাইছেৰে যাব আৰু চাৰিৰে যাব মানে এই যিটো গোটেই ডাঙৰ সংখ্যা এই ডাঙৰ যিটো আমি সংখ্যা পাম পূৰণ কৰিলে আমি নিশ্চয়কৈ পাম হয়নে চাৰি পূৰণ সাতাইছ পূৰণ তিনি হাজাৰ এশ পঁচিছ যদি আমি পূৰণ কৰোঁ গোটেইখিনি তেতিয়াহ'লে এটা আমি মস্ত ডাঙৰ সংখ্যা পাম সেই মস্ত ডাঙৰ সংখ্যাটো কি হ'ব চাৰিৰে বিভাজ্য হ'ব সাতাইছেৰে বিভাজ্য হ'ব আৰু তিনি হাজাৰ এশ পঁচিছেৰেও বিভাজ্য হ'ব একেদৰে ইয়াতো ঠিক তেনেকুৱা একেই ফৰ্মুলা ইয়াত মানে একেই প্ৰচেছ ফৰ্মুলা নহয় একেই প্ৰচেছ ইয়াতো খাটিব আৰু একেই প্ৰচেছ ইয়াতো খাটিব ঠিক আছে মানে গোটেইকেইটা সংখ্যা পূৰণ কৰিলে যিটো পূৰণ ফল পাম সেই পূৰণ ফলটোক এই গোটেইকেইটা সংখ্যাৰে বিভাজ্য হ'ব এতিয়া চাওক আমাক সেইটো সোধা নাই যে বিভাহ্য হ'বনে নহয় সুধিছে কোনটো বোলে গাও কিমান হ'ব এতিয়া চাওক ইয়াতে এনেকুৱা কি আছে যিটোৰে মানে ইয়াৰখিনিকো আমি হৰণ কৰিব পাৰিম ইয়াৰখিনিকো হৰণ কৰিব পাৰিম চাওক ইয়াত আমি প্ৰথমটো দেখিছোঁ চাৰি ঠিক আছে চাৰি দেখিছোঁ ইয়াত আমি কি দেখিছোঁ আঠ দেখিছোঁ মানে চাৰিটোক কি হ'ব চাৰিৰে বিভাজ্য কৰিব পাৰোঁ চাৰিৰে আঠকো বিভাজ্য কৰিব পাৰোঁ আৰু এই চাৰিৰে আমি ষোল্লকো বিভাজ্য কৰিব পাৰোঁ তাৰমানে আমি গম পালোঁ যে চাৰি আঠ আৰু ষোল্ল গোটেইকেইটাৰ গখাও কিমান বোলে চাৰি তো এটা পাৰ্ট আমাৰ ওলাই আহিল নেক্সট আমি চাম ইয়াৰ লগত যে ইয়াতে যিটো আমি সাতাইছ পাইছোঁ সাতাইছটোক বাৰু কি নৰে ধুনীয়াকৈ বিভাজ্য কৰিব পাৰোঁ আমি নৰে নকও পাৰোঁ নৰে সাতাইছকো পাৰোঁ পাৰোঁনে নোৱাৰোঁ নৰে সাতাইছকো পাৰোঁ ঠিক আছে এতিয়া চাওক নৰে যিহেতু নকো পাৰোঁ নৰে যিহেতু সাতাইছকো পাৰোঁ ন আৰু সাতাইছৰ গখাও ন এতিয়া নৰে আমি ইয়াত চাম কোনটোক পাৰোঁ বোলো ওঠৰক পাৰোঁ গতিকে কি নটো কি হ'ব এতিয়া নটো সাতাইছৰ ন নিজৰ আৰু ওঠৰ তিনিওটাৰে গখাও হ'ব গতিকে ইয়াক আমি নটো ইয়াত পূৰণ কৰি দিছোঁ নেক্সট তিনি হাজাৰ এশ পঁচিছক কি পঁচিছেৰে যাব ধুনীয়াকৈ যাবনে নে যাব ধুনীয়াকৈ যাব আপোনালোকে মাথো পূৰণ কৰি চাব পঁচিছেৰে তিনি হাজাৰ এশ পঁচিছক বিভাজ্য হ'ব আৰু এই পঁচিছক কি এই পাঁচটোৰে বিভাজ্য হ'ব গতিকে আমি এই পাঁচটোৱক কি ইয়াত পূৰণ কৰি দিম মানে কি এই পাছেৰে এবাৰ গোটেইখিনিকে হৰণ গৈছে তাৰপিছত নৰে এবাৰ গোটেই এটা সংখ্যাকৈ হৰণ গৈছে চাৰিৰে এবাৰ কি হৈছে গোটেইকেইটা সংখ্যাকৈ হৰণ গৈছে এতিয়া ইয়াত যিবোৰ আছে এঘ্ৰ এই এঘ্ৰটোৱে কেৱল এইটো সংখ্যাকে যাব এইটোক কিন্তু নাযাব বা এইটোকো নাযাব ঠিক আছে বা ইয়াত যদি আমি ঊনপঞ্চাছটো লওঁ ঊনপঞ্চাছৰে কেৱল শেষৰ সংখ্যাটোকে বিভাজ্য হ'ব প্ৰথম দুটাক নাযাব গতিকে আমি সেইবোৰ ল'ব নোৱাৰোঁ কিয়নো গখাও যদি হ'ব লাগে এই গখাউটোৰে কি হ'ব লাগিব তিনিওটা সংখ্যাকৈ হৰণ যাব লাগিব গতিকে আপোনালোকে এইখিনি ধুনীয়াকৈ পূৰণ কৰি দিয়ক ন চাৰিগুণ ছয়ত্ৰিছ ছয়ত্ৰিছ পাঁচগুণ কিমান হ'ব এশ আশী হ'ব হ'বনে নহ'ব এইটোৱে হ'ব তো এই এশ আশীটো কি হ'ব এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ মানে এশ আশীটো হ'ব এই ডাঙৰ সংখ্যাকেইটাৰ গখাও ঠিক আছে আৰু লখাকো উলিয়াব দিলে ঠিক এনেকুৱাই এই যিটো আমি পালোঁ গখাও এই গখাওটোৰ লগত যিকেইটা আমি পোৱা নাই সেই নোপোৱাকেইটা লাহে লাহে পূৰণ কৰিব লাগিব আৰু ইয়াত যিখিনি যিখিনি ৰৈ গৈছে ৰৈ যোৱাখিনি আমি পূৰণ কৰিব লাগিব সেইটো এটা বেলেগ কনচেপ্ট ঠিক আছে সেইটোও বুজাম বাৰু পিছত এতিয়া চাওক নেক্সট কুৱেশ্যনটোলৈ মই আগবাঢ়িছোঁ নেক্সট কুৱেশ্যনটো গুৰুত্বপূৰ্ণ কুৱেশ্যনে হয় কি লৈছোঁ যে পঁচিছ তেসত্তৰ আৰু সাতান্নব্বৈত কি সাতান্নব্বৈত বিভাজ্য কৰিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো কি য'ত বাকী একেই হ'ব ঠিক আছে ত' পঁচিছক তেসত্তৰক আৰু সাতান্নব্বৈক আমি এনেকুৱা কি সংখ্যাৰে বিভাজ্য কৰিম য'ত নেকি বাকী কিন্তু আমি একেই পাম মানে এইটোক বিভাজ্য কৰিলে যিটো বাকী থাকিব এইটোক বিভাজ্য কৰিলেও সেইটোৱে বাকী থাকিব লাগিব এইটোক বিভাজ্য কৰিলেও সেইটোৱে বাকী থাকিব লাগিব চাওক এনেকুৱা ধৰণৰ প্ৰশ্ন যেতিয়া আপোনালোকে দেখিব তেতিয়া আপোনালোকে কি কৰিব প্ৰথমে আপোনালোকে ইহঁতৰ মাজত ডিফাৰেঞ্চ উলিয়াব মানে পঁচিছ আৰু তেসত্তৰৰ মাজত ডিফাৰেঞ্চ কিমান এইটো চাই লওক আপোনালোকে তো পঁচিছ আৰু তেসত্তৰৰ মাজত ডিফাৰেঞ্চ কিমান হ'ব ফ'ৰ্টি এইট হ'ব নেক্সট আপোনালোকে চাওক যে তেসত্তৰ আৰু সাতান্নব্বৈৰ মাজৰ ডিফাৰেঞ্চ কিমান ত' তেসত্তৰ আৰু সাতান্নব্বৈৰ মাজত ডিফাৰেঞ্চ আপোনালোকে কিমান পাব টুৱেণ্টি ফ'ৰ পাব নেক্সট আপোনালোকে চাওক যে পঁচিছ আৰু সাতান্নব্বৈৰ মাজৰ ডিফাৰেঞ্চ কিমান তো এওঁলোকৰ ডিফাৰেঞ্চ কিমান পাব আপোনালোকে বাসত্তৰ পাব চাব পাৰে আপোনালোকে ঠিক আছে এতিয়া ডিফাৰেঞ্চ কেতিয়া আমি পাই গ'লো কি ডিফাৰেঞ্চ পালোঁ এটা পালোঁ আমি আঠচল্লিছ নেক্সট পালোঁ আমি চৌবিছ নেক্সট পালোঁ আমি বাসত্তৰ এতিয়া এই ডিফাৰেঞ্চকেইটাৰ আপোনালোকে কি কৰি দিয়ক ধুনীয়াকৈ গখাও লৈ লওক বাছ ইমানখিনিয়ে বেলেগ একো কৰিব নালাগে আপোনালোকে এতিয়া চাওক যে আমি যদি ডাইৰেক্ট চৌব্বিছটোৱে ইয়াত লৈ লওঁ চৌব্বিছ দুই গুণ কিমান আঠচল্লিছ চৌব্বিছ একগুণ চৌব্বিছ চৌব্বিছ তিনিগুণ বাসত্তৰ মানে কি চৌব্বিছেৰে তিনিওটা সংখ্যাকে হৰণ গৈছে মানে আঠচল্লিছকো গৈছে চৌব্বিছ নিজকো গৈছে আৰু বাসত্তৰকো গৈছে ঠিক আছে এইখিনিলৈকে বুজি পাইছে আপোনালোকে এতিয়া এই চৌব্বিছটোৰে যেতিয়া আপোনালোকে পঁচিছক হৰণ কৰিব তেতিয়া কিমান বাকী ৰ'ব এক বাকী ৰ'ব কাৰণ চৌব্বিছ এক গুণ চৌব্বিছ এক বাকী ৰ'ল চৌব্বিছেৰে যেতিয়া আপোনালোকে তেসত্তৰক কি কৰিব হৰণ কৰিব তেতিয়া আপোনালোকে কিমান পাব চৌব্বিছ তিনি গুণ বাসত্তৰ তাৰমানে এক ইয়াতো বাকী ৰ'ব হয়নে নহয় নেক্সট চৌব্বিছেৰে যদি সাতান্নব্বৈ ঘৰণ ঘৰে তেতিয়াহ'লে আপোনালোকে সেইটোৱেই পাব কাৰণ চৌব্বিছ চাৰি গুণ কিমান হ'ব ছিয়ান্নব্বৈ তাতো এক বাকী ৰ'ব মানে গোটেইকেইটাতে এতিয়া এক এক বাকী ৰৈছে উত্তৰ কোনটো হ'ব চৌবিছ হ'ব অৰ্থাৎ এই নম্বৰ অপশ্যনটো কি হ'ব এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ ক্লিয়াৰ আপোনালোকৰ সকলোৰে কনচেপ্টখিনি চাওক এতিয়া নেক্সট কুৱেশ্যনটো আগবাঢ়িছোঁ বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন আজিৰ প্ৰশ্নখিনিত মাথো ধুনীয়াকৈ আপোনালোকে সকলোৱে চাই থাকক কি লৈছোঁ নেক্সট কুৱেশ্যনটো যে আটাইতকৈ সৰু এটা সংখ্যা যাক আঠ ন বাৰ আৰু পোন্ধৰৰে হৰণ কৰিলে প্ৰতিটো ক্ষেত্ৰতে তিনি ভাষেষ ৰ'ব একেই ধৰণৰ প্ৰশ্ন লৈছোঁ যে সেই আটাইতকৈ সৰু কোনটো সংখ্যা হ'ব যিটোক মানে আঠেৰে হৰণ কৰিলেও আমি তিনি বাকী ৰ'ব নৰে হৰণ কৰিলেও তিনি বাকী ৰ'ব বাৰৰে হৰণ কৰিলেও তিনি বাকী ৰ'ব আৰু পোন্ধৰৰে হৰণ কৰিলেও কিমান বাকী ৰ'ব তিনি বাকী ৰ'ব তো এনেকুৱা ক্ষেত্ৰত আপোনালোকে কি কৰিব এই যিকেইটা সংখ্যাৰ কথা কৈছে গোটেইকেইটা সংখ্যাৰ আপোনালোকে কি কৰি দিয়ক এলচিয়াম লৈ লওক মানে লখাগু লৈ লওক আপোনালোকে আঠ ন বাৰ আৰু কাৰ পোন্ধৰৰ গতিকে আপোনালোকে ধুনীয়াকৈ চাওক প্ৰথমে কিহেৰে যাব দুইৰে যাব দুইৰে কাটি দিয়ক দুই চাৰি গুণ আঠ দুইৰে নক নাযায় নমাই দিয়ক দুইৰে ছয়ক বাৰক যাব ছয় বাৰ দুইৰে পোন্ধৰক নাযায় নমাই দিয়ক নেক্সট কি কৰক তিনিৰে তো তিনিৰে কি হ'ব চাৰিটোক নাযায় গতিকে চাৰিটোক নাযালে চাৰি চাৰিৰে ৰাখি দিয়ক তিনিৰে নটোক কিমান বাজাব তিনিবাৰ যাব তিনিৰে ছয়টোক কিমান বাজাব বোলে দুবাৰ যাব তিনিৰে পোন্ধৰ কিমান বাজাব বোলে পাঁচ বাজ যাব ঠিক আছে এতিয়া ইয়াক কিমানৰে যাব এতিয়া দুইৰে যাব দুই দুগুণ চাৰি তিনিটোক নাযায় নমাই দিয়ক দুই এক গুণ দুই শেষত কি আছে পাঁচ আছে এতিয়া আপোনালোকে এলচিয়াম লৈ লওক এলচিয়াম কি হ'ব এতিয়া ইয়াতে পাইছোঁ আমি তিনি দুগুণ ছয় ইয়াতে আমি কিমান পাইছোঁ ছয় দুগুণ বাৰ বাৰ দুগুণ চৌবিছ তাৰপিছত ইয়াতে কিমান পাইছোঁ আমি এই চৌব্বিছ কেজি ধুনীয়াকৈ লিখি থকচোন তাৰপিছত তিনি একগুণ তিনি তিনি পাঁচ গুণ পোন্ধৰ মানে চৌব্বিছ পূৰণ পোন্ধৰ আপোনালোকে লৈ লওক এতিয়া চৌব্বিছ আৰু পোন্ধৰ যেতিয়া আপোনালোকে পূৰণ কৰিব তেতিয়া আপোনালোকে কিমান পাব চৌব্বিছ দহ গুণ হ'ব দুইশ চল্লিছ চৌব্বিছ পাঁচ গুণ কিমান হ'ব এশ বিছ হ'ব তাৰমানে আমি উত্তৰ কিমান পালোঁ তিনিশ ষাঠি পালোঁ তো তিনিশ ষাঠি কি হ'ব এই আটাইকেইটা সংখ্যাৰ কি হ'ব এলচিয়াম হ'ব ঠিক আছে এলচিয়ামটো আমি লৈ ল'লোঁ তো এই তিনিশ ষাঠি কি তিনিশ ষাঠিত একদমেই বাকী নৰোৱাকৈ আঠেৰেও যাব নৰেও যাব বাৰৰেও যাব আৰু পোন্ধৰৰেও যাব এতিয়া এই তিনিশ ষাঠিটোৰ লগত যদি আমি তিনি যোগ দিওঁ মানে তিনিশ তেষষ্ঠি যদি আমি কৰি দিওঁ তিনিশ তেষষ্ঠি কি আঠেৰে হৰণ কৰিলেও তিনি বাকী ৰ'ব নৰে কৰিলেও তিনি ৰ'ব বাৰৰে কৰিলেও তিনি ৰ'ব পোন্ধৰৰে কৰিলেও তিনি ৰ'ব মানে উত্তৰটো কি হ'ব এতিয়া তিনিশ তেষষ্ঠি হ'ব মানে বি নম্বৰ অপশ্যন ঠিক আছে বি নম্বৰ অপশ্যনটো কি হ'ব এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হ'ব চাওক এতিয়া নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ কি লৈছোঁ নেক্সট কুৱেশ্যনটো যে দুটা সংখ্যাৰ এইচ চি এফ মানে গখাউ কিমান এঘাৰ আৰু এলচিয়াম কিমান বুলি দিছে সাত হাজাৰ সাতশ গতিকে এটা সংখ্যা যদি দুই হাজাৰ দুইশ পঁচত্তৰ হয় তেন্তে আনটো কিমান আমাক সুধিছে আমি সকলোৱে কি জানো যে দুটা সংখ্যাৰ পূৰণ ফল সদায় সেই সংখ্যা দুটাৰ লখাগু আৰু গখাউৰ পূৰণফলৰ সমান হয়নে নহয় মানে আনটো সংখ্যা যদি ধৰি লওক এক্স হয় যে আনটো সংখ্যা যদি এক্স হয় দিলোঁ বাৰু আনটো সংখ্যা এক্স এক্সৰ লগত যেতিয়া আমি এইটো পূৰণ কৰিম দুইশ পঁয়সত্তৰ পূৰণ কৰিম তেতিয়া আমি কিমান পাম সমান এঘাৰ আৰু সাত হাজাৰ সাতশৰ পূৰণ ফলৰ সমান পাম ঠিক আছে সাত হাজাৰ সাতশৰ পূৰণ ফলৰ সমান পাম কিয় সমান পাম বোলে এইটো আমি সূত্ৰমতে জানো বা নাম্বাৰ ছিৰিজত ধৰ্মমতে আহিছে যে দুটা সংখ্যাৰ পূৰণ ফল সিহঁতৰ লখাগু আৰু গোখাউৰ পূৰণ ফলৰ কি হ'ব সদায় সমান হ'ব এতিয়া এক্সৰ মান যদি উলিয়াও এক্সৰ মান উলিয়াব লাগিলে কি কৰিব লাগিব এইটো এক্সৰ লগত কি হৈছে পূৰণ আছে গতিকে ইভাগে গ'লে কি হ'ব হৰণ হ'ব মানে এক্সৰ লগত যিহেতু আমি এক্সৰ মান উলিয়াম তেতিয়া এইটো এক্সৰ লগত পূৰণ আছিল এইভাগে আহিলে শৰণ হ'ব মানে দুইশ পয়সত্তৰৰে আপোনালোকে এইটো কেতিয়া হৰণ কৰি দিয়ক ঠিক আছে এইটোক যেতিয়া আপোনালোকে দুইশ পয়সত্তৰে ধুনীয়াকৈ হৰণ কৰিব ধুনীয়াকৈ আপোনালোকে কটাকটিটি কৰিব তেতিয়া আপোনালোকে উত্তৰ কিমান পাব ইয়াৰে তিনিশ আঠ পাব ঠিক আছে আপোনালোকে পূৰণ কৰিব হৰণ কৰি কটা কাটি কৰি এইটো ধুনীয়াকৈ চাই থাকিব ঠিক আছে ক্লিয়াৰ আপোনালোকৰ কনচেপ্টখিনি মই জাষ্ট কনচেপ্টখিনি আপোনালোকক ধুনীয়াকৈ বুজাই দিছোঁ যে যেতিয়া দুটা সংখ্যা আপোনালোকে পূৰণ কৰিব সেই সংখ্যা দুটাৰ পূৰণ ফলটো কাৰ সমান হ'ব সংখ্যা দুটাৰ লখাগু আৰু গখাউৰ পূৰণ ফল সমান হ'ব ঠিক আছে আগবাঢ়িছোঁ নেক্সট কুৱেশ্যনটো একদম গুৰুত্বপূৰ্ণ কুৱেশ্যন বহুকেইটা পৰীক্ষা এই কুৱেশ্যনটো আহিছে আপোনালোকে মাথো ধুনীয়াকৈ চাওক কুৱেশ্যনটো মই কি লৈছোঁ যে দুটা সংখ্যাৰ এলচিয়াম মানে লখাগু যদি সংখ্যা দুটাৰ পূৰণ ফল হয় যদি এই এলচিয়ামটো সংখ্যা দুটাৰ পূৰণ ফল হয় তেতিয়াহ'লে গোখাও কি হ'ব সংখ্যা দুটাৰ পূৰণ ফলটো অলৰেডি হৈয়ে ৰ'ল ই নিজে গতিকে গোখাওৰ কাৰণে একো জাগাই এৰা নাই এৰা নি মানে কি এক হ'ব লাগিব সি নিজে বেলেগটো হ'বই নোৱাৰে হয় নে নহয় গতিকে এই শুদ্ধ উত্তৰ এই নম্বৰ অপশ্যন হ'ব চাওক মই ধুনীয়াকৈ বুজাই দিছোঁ বাৰু ফৰ্মেলি এইটো বস্তু যে ধৰি লওক মই দুটা সংখ্যা লৈছোঁ কি লৈছোঁ এটা লৈছোঁ তিনি এটা লৈছোঁ কিমান মই বোলে দহ লৈছোঁ অ'কে ত' এই তিনি আৰু দহ যি দুটা সংখ্যা লৈছোঁ ইহঁতৰ এতিয়া যদি আমি এল চি এম লওঁ তিনি আৰু দহৰ এল চি এম কিমান হ'ব ত্ৰিছ হ'ব সংখ্যা দুটাৰ পূৰণফল হ'ব কাৰণ এইটো সংখ্যা মৌলিক হয়নে নহয় এতিয়া যিহেতু পূৰণফলটো গোটেইখিনি আমি ইহঁত দুটাতে লৈ ল'লোঁ এতিয়া সংখ্যা দুটাৰ পূৰণফল আৰু লখাগু গখাওৰ পূৰণফলৰ সমান মানে এই যিটো ত্ৰিছ পালোঁ এই ত্ৰিছটো এতিয়া এল চি এম আৰু এইচ চি এফৰ পূৰণফলৰ সমান হ'ব লাগিব এতিয়া এল চি এম আৰু এইচ চি এফৰ যদি পূৰণ ফলটো ত্ৰিছ কৰিব লাগে এল চি এমটোৱে আমি ত্ৰিছ পালোঁ ত' সমান হ'ব লাগিলে কি কৰিব লাগিব সমান হ'ব লাগিলে আমি ইয়াৰ লগত এক পূৰণ দিব লাগিব তেতিয়াহে সমান হ'ব তেতিয়াহে ত্ৰিছ টু ত্ৰিছে থাকিব নহ'লে বেছি হৈ যাব চু হয়নে নহয় মানে এল চি এম পূৰণ এইচ চি এফ যদি সিহঁতৰ সংখ্যাটো তাৰ পূৰণ ফলৰ সমান হয় তেতিয়াহ'লে কি হ'ব তাৰ এইচ চি এফ টু এক হ'ব সদায় ঠিক আছে ক্লিয়াৰ একদম কনচেপ্টখিনি ধুনীয়াকৈ ক্লিয়াৰ সকলোৰে গতিকে বন্ধুসকল আজি ইয়াৰ ভিডিঅ'টো বহুত দীঘলে নকৰোঁ অলৰেডিটো দীঘলীয়া হ'লে হয়নে নহয় গতিকে কেনেকুৱা পালে আজিৰ এই ভিডিঅ'টো চাই সকলোৱে জনাব যদি ভাল পাইছে আপোনালোকৰ বন্ধুবৰ্গৰ মাজলৈ শ্বেয়াৰ কৰিব আৰু মইতো আপোনালোকক কথা দিছিলোঁ যে যদি আপোনালোকে মোৰ লগত প্ৰতিদিনে ক্লাছ কৰে তেতিয়াহ'লে গণিতত আপোনালোকে টুৱেণ্টি ফাইভ প্লাছ মাৰ্কসকলে ল'ব পাৰিব ঠিক আছে গতিকে সকলোৱে সদায় ভালকৈ ক্লাছখিনি কৰি থাকক তাৰপিছত কেনেকুৱা পায় সেইটো বস্তু লাইকৰ মাধ্যমেৰে জনাব মানে ভাল লাগিলে লাইক কৰিব বেয়া লাগিলে ডিছলাইক কৰিব কথাটো সেইটোৱে আৰু যদি বেছিকৈ ভাল লাগে বা ভাবি যদি এইটো ভিডিঅ' সঁচাকৈ আপোনালোকৰ বাবে মন পোট তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব আপোনালোকৰ যিমানখিনি বন্ধু বান্ধৱী আছে ঠিক আছে গতিকে আজিলৈ আৰু বহুত বিশেষ একো নকওঁ আপোনালোকে টেলিগ্ৰামত সকলোৱে আহিব টেলিগ্ৰামৰ লিংক ডেছক্ৰিপশ্যনত আছে তাত ভিডিঅ' লিংক হয় নাইবা কুইজৰে হওক নাইবা ইনফৰমেশ্যন হওক এডুকেশ্যন গোটেইখিনি তাত দিয়া হয় গতিকে টেলিগ্ৰামত আহিব আৰু যদি আপোনালোকৰ কিবা নজনা নাইবা নুবুজা কুৱেশ্যন আছে তেতিয়াহ'লে আপোনালোকে সকলোৱে মোক কুৱেশ্যনখিনি দি দিব টেলিগ্ৰামতো দিব পাৰে ইনষ্টাগ্ৰামত দিব পাৰে আৰু ক'ত আছে ফেচবুক পেজত দিব পাৰে গতিকে য'ত দিলেও হ'ব বাৰু মই পাম আৰু তাৰপিছত আপোনালোকক ধুনীয়াকৈ সেইখিনি সমাধান কৰি দি দিম ঠিক আছে গতিকে আজিলৈ সকলোকে বাই বাই